হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ ভিডিঅ'টোলৈ। আপুনি চাই আছে ইলেক্ট্ৰ মাইণ্ডছেট অসমীয়া ভাৰ্চন। যদি আপুনি চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমি সকলোৱে জানো আমাৰ ইলেক্ট্ৰিচিটিৰ বিলবিলাক ইউনিট হিচাপত লয়, বা যিমান ইউনিট খৰচ কৰিম সিমান আমাৰ পৰা চাৰ্জ বা টকা লয়। কিন্তু আমি বহুতে ইউনিট কেনেকৈ উলিয়াই এইটো নাজানো। আচলতে ইউনিট বুলি ক'লে যদি আমি 1 কিলোৱাট এনাৰ্জি এঘণ্টা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ মিটাৰত 1 ইউনিট বিল আহে। 1 কিলোৱাট যদি এঘণ্টা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ মিটাৰত 1 ইউনিট বিল আহে। যদি আমি 1 কিলোৱাট দুঘণ্টা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ মিটাৰত 2 ইউনিট বিল আহিব। যদি 2 কিলোৱাট এঘণ্টা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমাৰ 2 ইউনিট বিল আহিব। এতিয়া 1 কিলোৱাট এঘণ্টা, ইয়াত অলপ আমাৰ কনফিউজ লাগে। গতিকে এই ভিডিঅ'টোত আমি আজি 1 কিলোৱাট চলালে বা ঘৰত যিখিনি বস্তু আছে সেইখিনি কিমান সময় চলালে কিমান কিলোৱাট বা কিমান ৱাট খৰচ হয়, কিমান বিল আহে সেইখিনি আজি আলোচনা কৰিম। এতিয়া আমাৰ ইণ্ডিয়ান ইলেক্ট্ৰিচিটিৰ ৰুল অনুসৰি একদম ইম্পৰ্টেণ্ট বস্তু হ'ল 1 kWh ইজুকেল 1 ইউনিট, মানে 1 কিলোৱাট ইনটু 1 ঘণ্টা ইজুকেল 1 ইউনিট। 1 কিলোৱাট যদি এঘণ্টা চলাওঁ তেতিয়াহ'লে আমাৰ 1 ইউনিট বিল আহে। যদি আমি 1000 যদি 1 কিলোৱাটটো ৱাটলৈ কনভাৰ্ট কৰোঁ তেতিয়াহ'লে 1000 ৱাট ইনটু 1 আৱাৰ ইজুকেল 1 ইউনিট, মানে 1000 ৱাট যদি 1 ঘণ্টা চলাওঁ 1 ইউনিট বিল আহিব, বা 1 কিলোৱাট এঘণ্টা চলালে 1 ইউনিট বিল আহিব। এতিয়া আমাৰ ঘৰত যিখিনি সচৰাচৰ ব্যৱহাৰ হয় সেই বস্তুখিনি দি যদি আমি 30 দিনৰ এখন বিল বনাওঁ তেতিয়াহ'লে আমাৰ প্ৰথমতে আমি বাল্ব লৈছোঁ, LED বাল্ব। আমি ঘৰত সকলোৱে LED বাল্ব ব্যৱহাৰ কৰোঁ। তো LED বাল্ব যদি আমাৰ লগত দুটা থাকে আৰু এটা বাল্বৰ 10 ৱাটকৈ হয় তেতিয়াহ'লে দুটা বাল্ব 20 ৱাট হ'ব। আৰু 20 ৱাট যদি আমি 10 ঘণ্টা চলাওঁ, এদিনত হয়তো 10 ঘণ্টা এটা বাল্ব চলা পৰেই, 10 ঘণ্টা যদি চলাওঁ তেতিয়াহ'লে কিমান আহিব বিল? 20 ৱাট আৱাৰ। কাৰণ আৱাৰটো কিয় আহিল? কাৰণ আমি ঘণ্টাটো হিচাপ কৰিছোঁ, কেই ঘণ্টা চলাওঁ সেই হিচাপত আমি ৱাটটো ধৰিছোঁ। যদি দুটা LED বাল্ব হয় তেতিয়াহ'লে 20 ৱাট হ'ব, আৰু 20 ৱাট যদি 10 ঘণ্টা চলাওঁ তেতিয়াহ'লে 200 ৱাট আৱাৰ হ'ব। তো এদিনত আমাৰ 200 ৱাট আৱাৰ কি হ'ল? LED এটাই ল'লে। তাৰপিছত যদি ফেন এখন চলাওঁ, ফেন এখনত 70 ৱাট থাকে, আৰু এই যে 70 ৱাটটো আমি 5 ঘণ্টা এখন ফেন চলেই ঘৰত। তো 5 ঘণ্টা যদি 70 ৱাট চলাওঁ তেতিয়াহ'লে 350 ৱাট আৱাৰ আহে। আমি এদিনৰ হিচাপ কৰিম প্ৰথমতে, তাৰপিছত মাহৰ হিচাপ কৰিম। তো এদিনত 5 ঘণ্টা যদি এখন ফেন চলাওঁ 70 ৱাটত তেতিয়াহ'লে 350 ৱাট আৱাৰ আহে। তেনেকৈ যদি মোবাইল চাৰ্জাৰ এডাল আমি লগাওঁ, এডাল চাৰ্জাৰত যদি 10 ৱাটকৈ ধৰোঁ তেতিয়াহ'লে এডাল চাৰ্জাৰ 3 ঘণ্টা চলে। মোবাইল এটা চাৰ্জ হওঁতে 3 ঘণ্টা লাগে। 3 ঘণ্টা মানে 30 ৱাট এদিনত। তো টোটেল যদি আমি কেলকুলেশ্যন কৰোঁ তেতিয়াহ'লে 580 ৱাট আৱাৰ, মানে একদিনত আমাৰ 580 ৱাট কনজিউম হ'ল। এতিয়া যদি 580 ৱাটটো আমি 30 দিনৰ কাৰণে যদি কেলকুলেট কৰোঁ, 580 ৱাট আৱাৰ ইনটু 30 তেতিয়াহ'লে আমাৰ আহিব 17400, 17400 ৱাট আৱাৰ। এইটো ৱাটতহে ওলাইছে। এতিয়া যদি আমি ৱাটৰ পৰা কিলোৱাটলৈকে কনভাৰ্ট কৰোঁ তেতিয়াহ'লে 17400 ডিভাইডেড বাই 1000 কৰি দিম, কাৰণ 1000 ৱাটে 1 কিলোৱাট। তো আমাৰ আহিব 17.4 কিলোৱাট আৱাৰ। তো আমি তাৰপিছত কি কৰিম? এই 17.4 কিলোৱাট আৱাৰ মানে কি হ'ল? ইউনিট। 17.4 ইউনিট আহিলে আমাৰ, কাৰণ 1 kWh ইজুকেল 1 ইউনিট। তো 17.4 kWh ইজুকেল কিমান হ'ব? 70.4 ইউনিট। তো আমি যদি 5 টকা 6 পইচাকৈ ধৰোঁ, সচৰাচৰ আমাৰ বিলত 5 টকা 6 পইচা এতিয়া ইউনিট, 1 ইউনিটত 5 টকা 6 পইচাকৈ। তো 17.4 ইউনিটত আমাৰ কিমান আহিব বিল? 97.44। তো এইখিনি বস্তু যদি আমি ইমান ঘণ্টা চলাওঁ তেতিয়াহ'লে আমাৰ এমাহত বিল আহিব 97.44 30 দিনত। তো এতিয়া যদি আমি এটা ডাঙৰ কেলকুলেশ্যন কৰোঁ, এইটোতো আমাৰ এটা নৰ্মেল উদাহৰণ আছিল, যদি আপোনালোকে বুজি পাইছে। যদি পোৱা নাই, এইটো এটা উদাহৰণ আছে, এইটোত চাই ল'ব। প্ৰথমতে আমি LED ধৰিম এটা, যিটো LED আমাৰ আউটডোৰত থাকিব। এটা LED 10 ৱাটকৈ, আৰু এইটো 12 ঘণ্টা জ্বলি থাকে, কাৰণ আউটডোৰৰ LED এইটো। এটা LED বাল্ব 10 ৱাটৰ 12 ঘণ্টা জ্বলে, 120 ৱাট এদিনত কনজিউম কৰে, 120 WH ৱাট আৱাৰ। তাৰপিছত এখন ফেন আছে আমাৰ ঘৰত, এটা ঘৰত 4খন ফেন, এখন ফেনত 70 ৱাটকৈ। তো 70 ৱাটকৈ 4খন ফেনত 280 ৱাট। 280 ৱাট যদি 10 ঘণ্টা চলি থাকে তেতিয়াহ'লে 2800 ৱাট আৱাৰ, মানে যদি 4খন ফেন 10 ঘণ্টা চলে তেতিয়াহ'লে 2800 ৱাট আৱাৰ কাৰেণ্ট কনজিউম হ'ব। LED টিভি, LED এটা
LED টিভি এটাত 50 ওয়াট ধৰি লোৱা হ'ল 50 ওয়াট যদি 4 ঘণ্টা চলাওঁ তেতিয়াহ'লে 200 ওয়াট আৱাৰ তাৰপিছত আমাৰ আৰু LED আছে 6টা LED বাল্ব 6টাত 10 ওয়াটকে এটাত 60 ওয়াট আৰু এই 60 ওয়াটটো 3 ঘণ্টাকে চলাম এদিনত এইটো আমাৰ ইনডোৰৰ কাৰণে ৰুমৰ হ'ব 100 ওয়াট আৱাৰ হ'ল আমাৰ যদি 3 ঘণ্টাকে চলাওঁ 6টা বাল্বত 60 ওয়াট 60 ওয়াট ইনটু 3 আৱাৰ 3 ঘণ্টা তো 100 ওয়াট আৱাৰ তাৰপিছত চাৰ্জাৰ 3ডাল 10 ওয়াটকে 30 ওয়াটকে 2 ঘণ্টাকে চাৰ্জ দিলেও 60 ওয়াট আৱাৰ এদিনত মটৰ এটা আছে মটৰটোৰ 500 ওয়াটটো যদি 3 ঘণ্টা চলাওঁ 1500 ওয়াট আৱাৰ তাৰপিছত আছে আমাৰ ফ্ৰিজ এটা ফ্ৰিজটোত যদি আমি 250 ওয়াট ধৰোঁ 250 ওয়াট 4 ঘণ্টা চলাওঁ 250 ওয়াট ইনটু 4 ইকুৱেল 1000 ওয়াট আৱাৰ তো গোটেইখিনি যদি আমি ক্যালকুলেট কৰোঁ 5860 ওয়াট আৱাৰ মানে 5860 ওয়াট ঘণ্টা মানে এইটো হৈ গ'ল এদিনৰ তাৰপিছত যদি আমি 5860 ওয়াট ইনটু 30 কৰোঁ মানে এমাহৰ কৰোঁ তেতিয়াহ'লে 175800 ওয়াট আৱাৰ ইমান ওয়াট আৱাৰ আমাৰ 30 দিনত কনজিউম হ'ব তাৰপিছত 175800ক যদি আমি 1000এৰে ডিভাইড কৰোঁ তেতিয়াহ'লে 175.8 কিলোৱাট আৱাৰ হ'ব 175.8 কিলোৱাট আৱাৰ মানে 175.8 ইউনিট তো 17.5 ইউনিট 17.5 ইউনিট যদি আমি ক্যালকুলেট কৰোঁ 175.8 ইউনিট যদি আমি 5 টকা 6 পইচাকে ক্যালকুলেট কৰোঁ তেতিয়াহ'লে কিমান আহিব আমাৰ বিল 984 টকা তো এনেকৈ মিটাৰৰ লোডৰ ক্যালকুলেট কৰে মিটাৰৰ লগত আৰু এনেকৈ আমাৰ বিল বনোৱা হয় আপুনিও ঘৰত এনেকৈ ক্যালকুলেট কৰি চাব পাৰে এটা আইডিয়া লগাব পাৰে যে বিল আপোনাৰ বেছিকৈ আহিছে না কমকৈ আহিছে